2023 ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন নতুন বছৰৰ আৰম্ভণিতে নেদেখা জনলৈ প্ৰাৰ্থনা ভগৱানৰ আশীষ বিচাৰি মন্দিৰত ভক্তৰ ভিৰ নতুন বছৰৰ পহিলা দিনটোত আশীৰ্বাদ বিচাৰি মন্দিৰত পূজা অৰ্চনা নতুন বছৰটো মংগলময় হোৱাৰ কামনাৰে মন্দিৰত ভিৰ কৰিছে ভক্তই এয়া গণেশগুৰিৰ গণেশ মন্দিৰৰ দৃশ্য এনেদৰে পুৱাৰে পৰা ভিৰ কৰিছে অগণন লোকে ধন্যবাদ সকলোকে অসমবাসী ৰাজ্যক নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ বছৰটো ভালে কুশলে যাওক সবৰে চাকি জ্বলাবলৈ আহিলোঁ গণেশ মন্দিৰত নতুন বছৰ হ'ব কাৰণে জনালোঁ অসমবাসী ৰাইজক নতুন বছৰটো যাতে সবৰে ভালে যায় কুশলে যায় তাৰে কামনা কৰিলোঁ উগ্ৰতাৰা দেৱালয়তো একেই দৃশ্য পুৱাৰে পৰাই মহানগৰ বাসীয়ে ভিৰ কৰিছে উগ্ৰতাৰা দেৱালয়ত কণ কণ শিশুৰ পৰা বৃদ্ধ বনিতা সকলোৱে আশীৰ্বাদ বিচাৰিছে মা উগ্ৰতাৰাৰ প্ৰত্যেকৰে এটাই আশা আগন্তুক বছৰটো শুভ হোৱাৰ লগতে কভিড কাল আকৌ ঘূৰি নাহক হয় প্ৰত্যেক বছৰে উগ্ৰতাৰা মন্দিৰতে অহা হয় আৰু এবাৰো আহিলোঁ আৰু চবকে যাতে চবৰে যাতে ভাল হওক সেইটোৱে কামনা কৰিলোঁ আৰু ভাবিছোঁ মোৰ নিজৰ ব্যৱসায় আছে ব্যৱসায়ত আৰু স্থিতপ্ৰজ্ঞ হ'ব লাগিব ভালদৰে আগবাঢ়িব লাগিব যদিও কৰোণাই ক'ভিডে পৰিস্থিতি বহুতখিনি সীমিত কৰি তোলে ভুক্তভোগী আছিলোঁ আমি আকৌ উঠিছে সেয়াই পৰিকল্পনা চাওঁ কেনেদৰে আগবাঢ়িব পাৰোঁ এয়া লাচিত নগৰৰ হনুমান মন্দিৰৰ দৃশ্য সজাই পৰাই তোলা হ'ল মন্দিৰৰ চৌদিশ ৰং তুলিকাৰ পৰশত উজ্বলি উঠিল লাচিত নগৰৰ হনুমান মন্দিৰ মন্দিৰত ভিৰ কৰিলে মহানগৰবাসীয়ে আজি বহুত উৎসাহেৰে আমি আজি এই পবিত্ৰ হনুমান মন্দিৰলৈ আহিছোঁ যাতে গোটেই বছৰটো আমাৰ সুখ শান্তি হয় সকলোৰে গোটেই সমগ্ৰ ৰাইজৰে সুখ শান্তি যাতে হয় বশিষ্ঠ মন্দিৰতো একেই পৰিৱেশ সমান্তৰালকৈ নৱবৰ্ষৰ প্ৰথমটো দিনত মহানগৰৰ সন্ধ্যাচল পাহাৰত অৱস্থিত বশিষ্ঠাশ্ৰম দেৱালয়তো দেখিবলৈ পোৱা গ'ল ভক্তৰ ভিৰ ভগৱান শিৱৰ আশীষ বিচাৰি সমাগম ভক্ত একচুৱেলি মই কলকাতা চে আই হু তো ইয়াৰ পে ঘুম ৰহি হু অভি আজি ইয়াৰ পূজা দেনে কে বাদ অৰ ভি কুছ সাইট সিন দেখনা হে অভি দেখতে হে কাহা কাহা যা সকে থ্যাংক ইউ মেম মই লখৰাৰ পৰা আহিছোঁ লখৰা লালুংগাঁও পহিলা জানুৱাৰী বুলি ভাবি চবৰে ভাল কামনা কৰিবৰ কাৰণে ইয়াতে মন্দিৰত চাকি এগছি জ্বলাম বুলি আহিছোঁ সকলোৱে ভালে ভালে থাকক মংগল হওক চবৰে ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজু আৰু পাপুৰ সহযোগত হেপী বৰা আৰু শিৱাংকী ডেকাৰ ৰিপৰ্ট এন বি নিউজ